আমি কইছো 2003 সনের 10 ফেব্রুয়ারি লৈকে যে সকল মানুষ আছে, মুসলিম হব পারে, আদিবাসী হব পারে, বেঙ্গলি হব পারে, বড় মানুষ হব পারে, রাজবংশী মানুষ হব পারে, আর গোর্খা হব পারে, যিমান মানুষ আছে 2003 সনের 10 ফেব্রুয়ারি লৈকে যখন আছে সবে ব্রিটিশের বাসিন্দা। এটু মই কোয়া কথা নয়, এটু সাংবিধানিক কনস্টিটিউশনাল ভারত সংবিধান। ভারত সংবিধানত লেখা আছে আদিবাসী হোক বা মুসলিমে হোক বা গোর্খাই হোক বা বড়ো হোক বা বেঙ্গলি, যিমান জাতি জনগোষ্ঠী আছে আমি চুক্তি করা দিয়ে ইলেকশনের কথা নাহে। যদি ইলেকশন করে আজির দিন যদি ইলেকশন করে অহা কালিয়ে আমি আহি পেলাই আপনার যত যে আছে এনেকে আমি থাকার কারণে ব্যবস্থা করে দিব কৈছে। যত যে আছে এটু মই কোয়া কথা নয়, আপনার ব্রিটিশের এই অঞ্চলের মানুষ ইলেকশন করকশন দেখাই দিয়কশন। আজির দিন ইলেকশন করার পিছন মই অহা কালিয়ে আমার দলের আহি আপনার যত যে আছে এনেকে আমি বহাই দিব, চাই থাকব আমি আছি। মাটির পাত্তা দিয়ার ব্যবস্থা হে লোক লাগে, আমি তো বহুত জানি আপনার মাইনরিটি সেলর লিডার আছে, মাইনরিটি সেলর প্রেসিডেন্ট আছে, সুলতান আলম, এই যে দাড়ি না থাকা মুসলিম দাড়ি নাই কিন্তু দাড়ি নাই না, দাড়ি থাকিব লাগে হিসাব মুসলিম হিসাবে। এক নয় মানুষ তো মুসলিম দে, মুসলিম মুসলিমে দাড়ি না থাকিলেও মুসলিম, বেয়া পাব নালাগে দে। আর আমার লগত কোন লিডার আছে জানে, গোর্খা নেপালি যেটো 40টা সমষ্টিত রেলীর লগতে যেটো জনজাগরণ হওয়া এই নৌনি শিলপাঙি লাস্ট আজির লাস্ট হল 40টা সমষ্টি কমপ্লিট আজি। তো আজির লাস্ট এই নৌনি শিলপাঙ সমষ্টির মই যেটি দেখিবলৈ পাইছে সকল জাতি জনগোষ্ঠী আহিছে, আদিবাসী হোক, বাগানিয়া হোক, নেপালী হোক, বড়ো হোক বা মুসলিম হোক বা রাজবংশী হোক, সব জাতি জনগোষ্ঠী ইয়াত মানে ভাগ লৈছে আজি এই রেলীত। আর মিটিংখন খুব ভাল হয়েছে মুঠতে ইয়াত প্রমোদ বড়ো সরকারের পৰা এই অঞ্চলত বহুতবার নোটিস আহিছে বলে ইলেকশন করব বলে। তো সেইটাকে মই কৈছো যে কোনো মানুষে ভয় খাব নালাগে, যদি প্রমোদ বড়ো সরকারে ইলেকশন করে তেতিয়াহলে আমি বিপ্লবত বিপ্লবর হয়ে পেলাই আমি ইহতক বহাই দিয়ার কারণে আমি ব্যবস্থা লম বলে আমি ব্যবস্থা করে দিম বলে আমি কইছি, কোনো ভয় খাব নালাগে এইখানে কথা। আর আমার যেহেতু
চল্লিশটা সমষ্টিত যিটো ৰেলি কৰি পেলাই মই যিটো গম পাইছো, মোৰ পজিটিভ বিপিএফ দলৰ পৰা পজিটিভ আমি ৰেছপন্স পাইছো। সকলো জাতি জনগোষ্ঠীয়ে আমাক সহায় কৰিছে। আগত চৰকাৰৰ দিনত আমি বহুত মানুহক মাটিৰ পত্ৰা দিছে, নিদিয়া নহয় দিছে, কিন্তু প্ৰমোদ বড়োই আজি মাটিৰ পত্ৰা দিয়াটো বাদে পৰে। সেই মাটিৰ পত্ৰা দিয়াৰ যিটো ব্যৱস্থা সেইটোকে মানে কেঞ্চেল কৰিছেহি। কোনো মানুহে এতিয়া মাটিৰ পত্ৰা নাপাব বুলি সি ডিচিশ্যন লৈ পেলাই অলৰেডি এনাউন্স কৰিছে। আমিতো আমাৰ দিনত এনেকুৱা কৰা নাছিল। প্ৰমোদ বড়োই আজি মানুহে মাটি কেতিয়া বিক্ৰী কৰে, যেতিয়া বেমাৰ হয়, যেতিয়া মানে নিজৰ ল'ৰা ছোৱালী বিয়া বা কিবা বেমাৰ, এইবিলাক বিপদ আপদ সময়তহে মাটি বিক্ৰী কৰে। তো সেইটোৱেই যদি বন্ধ হ'ব লাগে তেতিয়াহ'লে কি হ'ব? অথচ এই চৰকাৰ জিৰ' ৰাইজৰ কাৰণে জিৰ' কাম কৰিছে, অথচ একো কাম কৰিব পৰা নাই। নাই, ইয়াত ইভেকশ্যন কৰাৰ কোনো প্ৰশ্ন নাহে, ইভেকশ্যন কৰাৰ কোনো প্ৰশ্ন নাহে। আমি কৈছোঁ 2003 চনৰ 10 ফেব্ৰুৱাৰীলৈকে যিসকল ইয়াত মানুহ আছে, যি অৱস্থাত আছে, এনেকৈ থাকিব পাৰিব বুলি মানে আমাৰ চুক্তিত লিখা আছে। য'ত যেনেকৈ আছে চবে ব্ৰিটিছৰ বাসিন্দা। এইটো মই কোৱা কথা নহয়, আমাৰ যিসকল কণ্ট্ৰেক্টাৰ আছে তেওঁলোকে কয় যে বিল ল'বলৈ হ'লে তেওঁলোকে বহুত মানে পাৰ্চেণ্ট দিব লাগে। এই কথাটো কৈছোঁ, মই শুনিছোঁ কথাটো। যদি সেইটো হৈছে অতি দুৰ্ভাগ্যজনক কথা, আৰু যদি নহয় তেওঁলোকে স্পষ্টভাৱে কৈ দিয়ক যে আমি লোৱা নাই বুলি কওক, না আমি লোৱা নাই বুলি কওক। মইতো শুনিছোঁ, এনেকৈ শুনিছোঁ মই, এই শুনা কথাই মই কৈ আছোঁ। আৰু যদি নহয় তেওঁলোকে কওক, না এইটো নহয়, মিছা কথা, এইটো ক'ব লাগিব তেওঁলোকে। শূন্য সহনশীলতাটো মুখতহে কয়, প্ৰকৃততো সেইটো কৰিছে নে নাই সেইটো ডাঙৰ কথা। এইটো মই কোৱা কথা নহয়, এইটো ৰাইজে ক'ব, ৰাইজে দেখা পাই আছে। মইতো সেইকাৰণে কৈছোঁ, আমি ক'বৰ কাৰণে দৰকাৰ নাই। আমি ৰাইজৰ পৰা যি শুনিছোঁ সেইটোৱেই কৈছোঁ, যে ৰাইজে এতিয়া তেওঁলোকে কমিশ্যন লৈছে সেইটো কণ্ট্ৰেক্টৰবিলাকে কৈ আছে। এটা যদি কমিশ্যন নিদিলে বিল এটাও ৰিলিজ নহয় সেইটো কণ্ট্ৰেক্টৰসকলে কৈ আছে। মই কোৱা কথা নাই, কোনোবা এজন কণ্ট্ৰেক্টৰক সুধিলে এইটো গম পাই যাব। মই ব্যক্তিগতভাৱে একো লোৱা নাই, কিন্তু এইটো স্পষ্ট যে যদি ডিলিমিটেশ্যনটো যদি হয়, পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চিটো BTC দুটা হ'ব, ওদালগুৰি এটা হ'ব, কোকৰাঝাৰ এটা হ'ব। গতিকে নিশ্চিতভাৱে আমাৰ দলতো ইতিমধ্যে সিদ্ধান্ত লৈছে, যদি ডিলিমিটেশ্যন যদি হয় ওদালগুৰি আৰু কোকৰাঝাৰত আমি নিজাববীয়াকৈ আমি প্ৰাৰ্থী দি দিম। আৰু এইটো নিশ্চিত যে আমি প্ৰাৰ্থী দিলে আমি জয়ী হৈ যাম বুলিওভাৱে মোক কৈছে, বহুতে মোক কৈ আছে যে পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যনত প্ৰতিনিধিত্ব কৰিব লাগে। কিন্তু মই এটা সিদ্ধান্ত লৈ থৈছোঁ যে মই পাৰ্লিয়ামেণ্টাৰী নিৰ্বাচনত মই প্ৰতিদ্বন্দ্বিতা নকৰিম, মই বিধানসভাতে প্ৰতিদ্বন্দ্বিতা কৰিম। গতিকে আমাৰ কোনোবা এজন জ্যেষ্ঠ নেতা যিয়ে নেতৃত্ব দিব পাৰে, যিয়ে দিল্লীত গৈ কথা ক'ব পাৰে, তেনেকুৱা ব্যক্তি আমি দিম, মুঠতে আমি প্ৰাৰ্থী দিম। সেইটো আমিতো দলৰ পৰা কৈ আছোঁ, সেইটো যিহেতু এইটো শান্তি চুক্তি এটা, শান্তি চুক্তি আছিল, আৰু সেইকাৰণে আমিও সমৰ্থন কৰিছিলোঁ যে BTC সম্পূৰ্ণভাৱে শান্তি হ'ব লাগে। যিসকল জেলত আছে, যিসকল জংঘলত আছে, তেওঁলোকে সকলোৱে আহিব লাগে। আৰু আমাৰ বড়ো ৰাইজে কেতিয়াও বন্দুকটো আৰু নিবিচাৰে, আৰু সেইকাৰণে সকলোৱে সমৰ্থন কৰিছিল। কিন্তু অতি দুৰ্ভাগ্যৰ কথা যে শান্তি চুক্তি কৰাৰ পিছতো NDFBৰ কিছুমান নেতা এতিয়ালৈকে জেলত আছে। কাৰণ ক'তো পৃথিৱীত ক'তো নাই এনেকুৱা শান্তি চুক্তিৰ পিছত জেলত সোমাই থোৱা আমি ক'তো পোৱা নাই। যদি আছে বেলেগ কথা, কিন্তু মই এনেকৈ শুনা নাই, দেখা নাই আৰু নাজানো। গতিকে আমি বিশ্বাস কৰিছিলোঁ শান্তি চুক্তি হোৱাৰ পিছত তেওঁলোকে ওলাই আহিব। এতিয়াও মই আহ্বান জনাম, যিসকল জেলত আছে, মানে হেনিয়াছ হ'ব পাৰে বা নৰ্মেল কেছ হ'ব পাৰে, যিয়ে নহওক, শান্তি চুক্তিৰ নামত তেওঁলোকক জেলৰ পৰা উলিয়াব লাগে। এইটো থাকিব। আচলতে কি জানে, মইতো নিজে মোৰ নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা কৈছোঁ, সাধাৰণ এজন বিধায়ক হৈ গোটেই ৰাইজক চোৱাটো সম্ভৱ নহয়, সম্ভৱ নহয় কেতিয়াও। এতিয়া দুটা দুটা পদ ল'লে আৰু কেনেকৈ পাৰিব? আৰু সিও এটা বিধায়ক আৰু এটা ডিপুটি চিফ, সম্ভৱ নহয়। মানুহক সন্তুষ্ট দিয়াটো, মানুহক লগ কৰাটো কেতিয়াও সম্ভৱ নহয়। সেইকাৰণে এটা পদ্ধতি মানে সাফিচিয়েণ্ট, মানে যদি ৰাইজক যদি ভালকৈ যদি চাব যদি বুলি ভাবে, ৰাইজৰ ভাল কাম কৰিম বুলি যদি ভাবে, ৰাইজক সেৱা কৰিম বুলি যদি ভাবে, এটা পদতেই যথেষ্ট সেইটোকে সময় দিব নোৱাৰে। তেওঁলোকে লৈছে, নিশ্চয় তেওঁ সময় দিব পৰা নাই,
পাবলিক সার্ভিস দিব পারা নাই, সেইকাৰণে তেওঁৰ ওপৰত খুব হৈছে ৰাইজৰ, আৰু সেইকাৰণে তেওঁলোকৰ নিজৰ নিজৰ মাজতে কণ্ডলটো লাগিছে। সেইটো তেওঁলোকৰ নিজা বিষয়বস্তু, তাত মই বেছি সোমাবলৈ ইচ্ছা কৰা নাই। মুঠতে দুটা দুটা পদ লৈ মানুহ কেতিয়াও চাৰ্ভিচটো দিব নোৱাৰে। বহুত নেতা এন ডি এফ বিৰ আমাৰ দলত আছে, যেনেকৈ আমাৰ ফ্ৰেছ মোছাহাৰী, তেওঁৱে এন ডি এফ বিৰ এটা সময় নেতা আছিলে, তেখেতে আমাৰ দলত যোগদান কৰিল, শান্তি চুক্তি হোৱাৰ পিছত আমাৰ দলত যোগদান কৰিল, আমাৰ দলৰ পৰা প্ৰাৰ্থীৰ টিকেট লৈ তেওঁ নিৰ্বাচন খেলিলে, জয়ী হ'ল। গতিকে এনেকুৱা ধৰণৰ এন ডি এফ বিৰ নেতাসকল আমাৰ দলত আছে। এতিয়াতো তেওঁলোকে এন ডি এফ বি নহয়, শান্তি চুক্তি স্বাক্ষৰ কৰিল, তেওঁলোকে আহিল, আহি মেইন ষ্ট্ৰীমত থাকি গ'ল। গতিকে এনেকুৱা দলৰ নেতা বহুত আছে, হয়তো ভৱিষ্যতেও যিসকল বাহিৰত আছে, যিসকল এতিয়া ইউ পি পিলত আছে, তেওঁলোকে নিশ্চয় আমাৰ দলত যোগদান কৰিব। মানে যোনে ভাল কাম কৰিব তেওঁলোকৰ লগত থাকিব তেওঁলোকে, কাৰণ আজি দেখিছোঁ আমি তেওঁলোকৰ যিটো অৱস্থা, মানে লৈ চৈছেই একদম অৱস্থা নাইকিয়া হৈছে। তেওঁলোকে ভাল হ'লেও বেয়া হ'লেও তেওঁলোকে জাতিৰ কাৰণে কাম কৰিছিল, আৰু তেওঁলোকে আশা কৰিছিল শান্তি চুক্তিৰ পিছত তেওঁলোকে কিবা এটা সংস্থাপন পাব, কিবা এটা চৰকাৰৰ পৰা কিবা এটা সহায় সহযোগ পাব, কিন্তু তেওঁলোকে যেনেকুৱা ধৰণে আশা কৰিছিল সেইটো তেওঁলোকে পোৱা নাই। সেইকাৰণে চৰকাৰৰ প্ৰতি তেওঁলোকৰো ক্ষোভটো আছে। সেইটো হ'ল তেওঁলোকৰ ব্ৰিটিছ চৰকাৰৰ এটা পলিচিৰ কথা আহিছে, তেওঁলোকে সেইটোকে উচিত বুলি ভাবি সেইটো কৰিছে, মই তাক ক'বলগীয়া নাই। কিন্তু ইয়াৰ কাৰণে ৰাইজে কিন্তু ক্ষোভটো হৈছে, ক্ষোভ প্ৰকাশ কৰিছে এই ব্যৱস্থাটোৰ কাৰণে অসুবিধা হ'ব, সেইকাৰণে মই কৈছোঁ হয়তো তেওঁলোকে পলিচি এটা লৈছে, সেইটো চিতাবহীৰ পৰা ডাইৰেক্ট ট্ৰেঞ্চফাৰ নকৰিম বুলি সেইটো তেওঁলোকে পলিচি লৈছে, যাৰ কাৰণে ৰাইজে বেয়া পাইছে, কাৰণ দেখিছে ৰাইজে বহুত অসুবিধা হ'ব, সেইকাৰণে তেওঁলোকৰ ওপৰত বেয়া পাইছে ৰাইজে। দলীয়ভাৱে কি কৰিব? দলীয়ভাৱে আমি এইটো এতিয়ালৈকে আলোচনা কৰা নাই। আমি যেতিয়া চৰকাৰত আহিম আমি চিন্তা কৰিম, ৰাইজৰ সুবিধা অসুবিধাটো আমি নিশ্চয় চিন্তা কৰিম। মুঠৰ ওপৰত ৰাইজৰ যিটো কাম কৰিলে ৰাইজৰ ভাল হ'ব, ৰাইজৰ কষ্ট নহ'ব, সেই ব্যৱস্থাবিলাক আমি কৰিবলৈ চেষ্টা কৰিম।